নমস্কাৰ, মই ডক্টৰ কস্মিতা তালুকদাৰ, ডেণ্টেল চাৰ্জন, টিহু একাডেমীত কাম কৰোঁ। কিন্তু এতিয়াটো হৈছে ট্ৰিটমেণ্ট প্লেন কিটাৰ মুখৰ মেইন ট্ৰিটমেণ্ট প্লেনটো হৈছে কাৰণটো বিচাৰি উলিওৱা, কিহৰ কাৰণে মুখমণ্ডলৰ পৰা বেয়া গোন্ধ ওলাইছে। চ' আমি ঘৰতে বাধা দিব পাৰোঁ। কেনেকৈ? এটা প্লেন হৈছে 2x2। সদায় প্ৰত্যেক দিনে দুবাৰকৈ 2 মিনিট যদি আমি ব্ৰাছ কৰোঁ, আমাৰ মুখৰ বেয়া গোন্ধবোৰ ওলোৱাটো বন্ধ হ'ব। তাৰ উপৰিও নন এলকহল বেছড যদি মাউথৱাছ ইউজ কৰোঁ, তেতিয়াও মুখৰ পৰা বেয়া গোন্ধ নোলায়। আৰু দিনত প্ৰত্যেক দিনে এবাৰকৈ হ'লেও ডেণ্টেল ফ্লছ ইউজ কৰিব লাগে। ডেণ্টেল ফ্লছ ইউজ কৰিলে আপোনাৰ মুখত যিবিলাক দাঁতত খাদ্যবস্তু বাজি থাকে সেইবিলাক ওলাই যায়, আৰু যাৰ কাৰণে খাদ্যবস্তুবোৰ জমা নহয়, তেতিয়া দাঁতত শিলগুৰি হোৱা সমস্যাটোৰ সন্মুখীন হ'বলগীয়া নহয়। যদি দাঁতৰ আলুৰ বেমাৰ হৈ আছে, তেনেহ'লে দাঁতৰ ডক্টৰৰ তাত গৈ ৰেগুলাৰলি দাঁতবিলাক চাফা কৰি ভালকৈ ৰাখিলে সমস্যাটো সন্মুখীন হ'বলগীয়া নহয়। আৰু প্ৰত্যেক 6 মান্থত ডেণ্টেল ভিজিট কৰিবই লাগে। তাৰ উপৰিও বাকীবোৰ সমস্যা কিহৰ কাৰণে হৈ আছে, যদি কিবা শৰীৰত অন্য বেমাৰৰ কাৰণে হৈ আছে, তেনেহ'লে যিবিলাক পৰীক্ষা নিৰীক্ষা কৰিব লাগে সেইবিলাক কৰি সেইমতে ট্ৰিটমেণ্টটো কৰিলে হেলিটোচিছটো নহয়। তাৰ উপৰিও আমি যদি চুগাৰ ফ্ৰী চুইংগাম ইউজ কৰি চেলাই ইনক্ৰিজটো কৰোঁ, তেনেহ'লে হেলিটোচিছ হ'বলগীয়া নহয়েই। গতিকে আমি নিজত সেইখিনি গুৰুত্ব দিব লাগে। আৰু কিছুমান খাদ্যবস্তু যেনেকৈ এলকহল, টবেকো, কেফেইন এইবিলাকৰ পৰা দূৰত থাকিব লাগে। আৰু পাৰিলে জাংক ফুডো এভইড কৰিব লাগে। ধন্যবাদ।